প্ৰব্লেম টো কি হয়? ডায়েৰিয়া হলে মেইন প্ৰব্লেম আৰু ডিহাইড্ৰেশ্যন হয়। আমি ওআরএস টো কেনেকৈ মিলাম? ডায়েৰিয়া যদি হৈ আছে ফলৰ জুস এবোৰ খোৱালে আৰু বেছি ডিহাই সৌরভ আজি এটা নতুন ভিডিও লৈ আহিছোঁ। ৰিচেণ্টলি আমাৰ এটা স্বাস্থ্য শিবিৰ হৈ গৈছে ডায়েৰিয়াৰ ওপৰত। এতিয়া ডায়েৰিয়াৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ কথা মই ভাবিলোঁ আপোনালোকক জনোৱাটো দৰকাৰ। তো এতিয়া ডায়েৰিয়া আৰু ডিচেণ্ট্ৰিৰ মাজৰ পাৰ্থক্যনো কি? ডায়েৰিয়া হ'ল যদি সৰু ল'ৰা ছোৱালী এটা বা এজনীৰ পানী পায়খানা হৈছে সেইটো হ'ল ডায়েৰিয়া, আৰু যদি তাত তেজ গৈছে পায়খানাত সেইটো হ'ল ডিচেণ্ট্ৰি। তো সেইটো এটা বেছিক ডিফাৰেঞ্চ আছে। আৰু দ্বিতীয়তে ডায়েৰিয়া কিহৰ কাৰণে হ'ব পাৰে? ডায়েৰিয়া বিভিন্ন কাৰণত হ'ব পাৰে। আমাৰ ভাইৰাছ ৰিলেটেড ডায়েৰিয়া হ'ব পাৰে, আৰু প্ৰটোজোৱা ৰিলেটেড, বেক্টেৰিয়া ৰিলেটেড ডায়েৰিয়া হ'ব পাৰে। বহুত কাৰণ আছে ডায়েৰিয়া হোৱাৰ। কিন্তু এতিয়া ডায়েৰিয়া হ'লে মেইনলি মেইন প্ৰব্লেমটো কি হয়? ডায়েৰিয়া হ'লে মেইন প্ৰব্লেমটো হ'ল ডিহাইড্ৰেশ্যন। আমাৰ যেতিয়া বেছি পানী পায়খানা হ'ব তেতিয়া আমাৰ দেহত পানীৰ মাত্ৰাটো কমি যায় আৰু তেতিয়া আমাৰ ডিহাইড্ৰেশ্যন হয়। আমি ডিহাইড্ৰেশ্যন কেনেকৈ চাওঁ? যেতিয়া এই ছালৰ ওপৰ অংশ আমি টানি দিওঁ, যদি আমাৰ দেহত পানীৰ মাত্ৰাটো ঠিকে থাকে তেতিয়া আমি টানি পেলাই এৰাৰ লগে লগে আমাৰ ছালটো ৰিভাৰ্ট বেক হৈ যায়। আৰু সেইটো এডাল্টৰ ক্ষেত্ৰত আমি কৰিব পাৰোঁ, কিন্তু সৰু বাচ্চাত আমি এইটো কেনেকৈ কৰিব পাৰোঁ? আমি নাভিটোৰ ওচৰ ছালডোখৰ আমি টানিম, তাৰপিছত এৰি দিম, তাৰপিছত যদি ছালটো ইমিডিয়েট গৈছে মানে ইমিডিয়েট আমাৰ ৰিভাৰ্ট বেক হৈছে তেতিয়া এইটো ডিহাইড্ৰেশ্যন নাই। বাট যদি অলপ টাইম লাগিছে এইটো স্কিনটো টানাৰ পিছত যোৱালৈকে অলপ যদি টাইম লাগিছে সেইটো হ'ল ডিহাইড্ৰেশ্যন আছে। তো সেইটো দি আমি গম পাম ডিহাইড্ৰেশ্যন আছে নে নাই। আৰু ডিহাইড্ৰেশ্যনটো মেইন প্ৰব্লেম ডায়েৰিয়াত। তো এতিয়া সেই ডিহাইড্ৰেশ্যনটো আমি প্ৰিভেণ্ট কৰিবলৈ, আৰু আগতে যেতিয়া কলেৰাৰ মহামাৰী হৈছিলে বা সেইবোৰ ডিহাইড্ৰেশ্যনে এটা প্ৰধান কাৰণ, মৃত্যুৰ কাৰণ আছিলে। তো এতিয়া ডিহাইড্ৰেশ্যনটো আমি কেনেকৈ প্ৰিভেণ্ট কৰিম বা ইয়াক আমি কেনেকৈ ট্ৰিট কৰিম? মেইনটো হ'ল ORS, আমাৰ যে অৰেল ডিহাইড্ৰেশ্যন চল্ট থাকে, তো সেইটো আমি পানীৰ লগত মিলাই পেলাই খাব লাগে। বাট এতিয়া আমি পানীৰ লগত অৰেল ডিহাইড্ৰেশ্যন চল্টটো ORSটো কেনেকৈ মিলাম? আমি বহুতে এইটো ভুল কৰোঁ যে আমি ORSটো অলপমান পাউডাৰ আমি পানীত মিলাই পেলাই সেইখিনি খালোঁ। তেনেকৈ আমাৰ একচুৱেলি ORSৰ পৰিমাণটো যিমান পাউডাৰ থাকে সেইটোৰ ডাঙৰ পেকেটটো এক লিটাৰৰ লগত মিলাব লাগে। এক লিটাৰ একচুৱেলি পানীটো আমি কুহুমীয়া গৰম পানীটো ঠাণ্ডা কৰি পেলাই তেনেকৈ আমি ORSটো মিলাব লাগে। আমি এটা পাত্ৰত আমি গৰম কৰিলোঁ, সেইটো আমি অলপমান ঠাণ্ডা হ'ব দিব লাগে, তাৰপিছত তাত আমি ORSটো মিলাব লাগে গোটেই পেকেটটো। যদি এক লিটাৰৰ পেকেটটো হয় গোটেই পেকেটটো আমি মিলাই পেলাই গোটেই ORSটো অলপ অলপকৈ খাই থাকিবলৈ গোটেই দিনটোৰ ভিতৰত শেষ কৰিব লাগে। যদি অলপমান হ'লেও বাকী থাকে সেই ORSটো নেক্সট ডেট সেইটো খাব নালাগে, সেইখিনি পেলাই দিব লাগে, কাৰণ তাত বেক্টেৰিয়েল কণ্টামিনেশ্যন সেইবোৰ হোৱাৰ চান্সটো বহুত বেছি বাঢ়ি যায়। আৰু যদি পানীটো এটা পাত্ৰত আমি গৰম কৰিছোঁ, তাৰপিছত গৰম কৰাৰ পিছত সেই পাত্ৰৰ পৰা পানীটো আমি দ্বিতীয় বেলেগ এটা পাত্ৰলৈ লৈ গৈছোঁ, তেতিয়াও ই বেক্টেৰিয়েল কণ্টামিনেশ্যন হোৱাৰ চান্স থাকে, আৰু তেনেকৈ আমাৰ ডিহাইড্ৰেশ্যন বা আৰু ইনফেকশ্যন হোৱাৰ চান্সটো আৰু বেছি বাঢ়ি যায়। যদি গোটেই এক লিটাৰত গোটেই এক লিটাৰ পেকেটটো নিমিলাই পেলাই অলপ অলপকৈ যদি মিলাই খাওঁ তেতিয়া কম্পজিশ্যনটো ঠিক নহ'ব। আৰু যদি আমি এক লিটাৰ পেকেটটো গোটেই এক লিটাৰ ভিতৰতে মিলাওঁ তেতিয়া আমাৰ ব্লাডৰ যিটো এটা কম্পজিশ্যন থাকে সেই কম্পজিশ্যনৰ লগত আমাৰ ORSৰ কম্পজিশ্যনটো মিলি যায়। আৰু সেইকাৰণে আমি ORS গোটেই এক লিটাৰ পেকেটটো আমি এক লিটাৰ পানীতে আমি মিলাব লাগে। দ্বিতীয়তে কিছুমান আজিকালি সৰু সৰু পেকেটো ওলাই 200 ml দিব পৰা, তো সেইটো এক লিটাৰত মিলাব নালাগে, সেইটো 200 বা এক গিলাচ পানীত মিলাই পেলাই তেনেকৈ আমি ORSটো এক গিলাচকৈ খাব পাৰোঁ। তো সেইটো এটা ইম্পৰ্টেণ্ট কথা। ORS কিছুমান লিকুইডো আজিকালি পায়, মানে লিকুইড ফৰ্মত পায়, তো সেইবোৰ ইমান ভাল নহয় আৰু সি উল্টা আৰু ডিহাইড্ৰেশ্যনে কৰায়, সেইবোৰ একদম বেয়া। আৰু ডায়েৰিয়া যদি হৈ আছে ফলৰ জুচ এইবোৰ খোৱালে আৰু বেছি ডিহাইড্ৰেশ্যনে হ'ব। তো সেইকাৰণে ORSটো আপোনালোকে ORSয়ে মেইনলি খোৱাব লাগে ডায়েৰিয়া। এতিয়া ডায়েৰিয়া আমি
ট্রিট করলো বা ডিহাইড্রেশনও আমি ট্রিট করলো কিন্তু এটা ডায়রিয়া আমি কেনে প্রিভেন্ট করি বা ডায়রিয়া যদি বহুত বেশি সর লী পানি পায়খানা একটা জায়গা বহুত বেশি হয়ে আছে আউটব্রেক হয়ে আছে তো আমি এই কেনে আমি প্রিভেন্ট করি মুঠতে আমার পানিটো সাফা হব লাগিব পানিটো যদি বহুতে আমি বহুতে কি করো আমি দমকল পানি ডাইরেক্ট খাই দিও বা দমকল পানিটো আমি ভালকে ফিল্টার নকরো তো ডায়রিয়া হওয়া বা তেনকা ইনফেকশন হওয়ার চান্সটা বহুত বেশি বাড়ি যায় আমি যদি কুয়ার পর খাও বা যদি আমার বানপানী হওয়ার পিছত কুয়াটো আমার লেতেরা হয়ে যায় আর কুয়াটো কেনে সাফা করব লাগে আপনাদের ওচরের চিকিৎসালয়ত গিয়ে পেলে ভালকে শিকি লই পেলে আমার কুয়াটো সাফা করব পারে আর সেই কুয়ার পানিটো যদি আমার কন্টামিনেটেড হয় ব্যাকটেরিয়া থাকে বহুত ভাইরাস থাকে বা তেনকা থাকলে আর সেই পানিটো যদি আমি খাও তো আমার ডায়রিয়া হব পারে আর আমার দমকল পানি যদি আমি খাই দিও ভালকে ফিল্টার নকলো তো আমার ডায়রিয়া হব পারে তো আমি কেনে প্রিভেন্ট করি আমি পানিটো গরম করে লম পানিটো গরমের ঠান্ডা আমি খালে তেনেকে আমি ডায়রিয়াটো আমি প্রিভেন্ট করব পারো আর খাদ্য বনালেও আমি ভালকে ঢাকন দি পেলায় থব লাগে আমি পিছত খালেও গরম করে খাব লাগে সেই আপনাদের জানে তো ভিডিওটো আপনাদের ইনফরমেটিভ লাগিলে ভিডিওটো লাইক করব শেয়ার করব চ্যানেলটো সাবস্ক্রাইব করবে যাতে ফিউচার আপডেটবো আপনাদের পায় আর ভিডিওটো চাওয়ার আপনাদের অশেষ ধন্যবাদ।